দিনীয়া দিব ইনভাৰ্টাৰ সেয়া ইনভাৰ্টাৰ কাকি দি মান ধৰিব লাগিব এয়া ৰাতিপুৱাই ভাতৰ আয়োজন দাদাহঁত যাব ওলাইছে সেইকাৰণে বিয়াৰ কাৰণে তামোল কাটি আছে এতিয়া এনে কেঁচা তামোল যেন ৰ'দত শুকুৱাব সোনকালে শুকাব আৰু 18 দিন আছে সেইকাৰণে কাটি উঠি থৈছে 18 দিনৰ ভিতৰত শুকাই যাব এনেকুৱা কৰা ৰ'দ দিয়ে যদি এদিন দুদিনতে শুকাব কি বনাইছে মামী পানীলাও আমাক কোমোৰা মুড়িঘণ্ট কাহানি আহিবি আকৌ আহিম ধৰ কেইটা আহিম 20-22 তাৰিখে হ'ব জলদি আহিবি বনাই আৰু মামীহঁত যাব ওলাইছে এতিয়া আৰু ইয়া বেগ পেকিং কৰা হৈ গ'ল কি তই থাকিবি ভাইটি অঁ বনাইহঁত যাবগৈ মামীও ওলালে আমাৰ ওলাৰ নাথন ওলাব এতিয়া আমাৰ ঘৰখন খালী হৈ যাবগৈ যাওঁগৈ মামা যাম মই বতাও যায়গৈ চব যায়গৈ আকৌ বিয়াত লগ পাম না চুবিয়া থাকলে ন অঁ যাম এমিন যা মইনাতে মইনাৰ লগত সেইপিনি যায় যদি নহয় আৰু বাবু যাব তো সেয়ালে গৈ লৈ আহিবগৈ কাপোৰ কানি ল'লি চব বেয়া নাপাবি যাবি দে থাকি খাই চব আলহী গ'ল আৰু আমাৰ ঘৰখন পুৰা ঠাণ্ডা হৈ আছে ঠাণ্ডা হোৱা নাই আছে ভাইটি আছে আৰু অমন আছে বাইদেউহঁতি আছে কালি ছোৱালী খোজা শেষ হ'ল আজি আহিছে পাৰ্চেল কি বস্তু বা কি অৰ্ডাৰ দিছিলি বাইদেউ চাদা শুনা খাইছে মই কৈ দিছোঁ অলপ বিনিয়োগ মোৰ ফোন পে'খন কি হ'ল কওক মই তো মোবাইল চুইছিলোঁ ফোন পে' কি হ'ল মোৰ বহুত টকা মাল আছে ইয়াত ৱাও গ'ল্ডৰ বস্তু নাই আৰু এতিয়া আমি ওলাই যাম বিয়াৰ চিটি বনাবলৈ আৰু কেইটামান বস্তু কিনিবৰ কাৰণে বস্তু নিকিনো মানে বস্তু চাই আহিম এইবোৰ কিবা কিবি ভাইটিয়ে বাইকখন উলিয়াইছে এতিয়া সিহঁতি গ'লে আমি কেতিয়া যাম কুকুৰটো পৰি গৈছিলেগৈ দিনীয়া দিব ইনভাৰ্টাৰ সেয়া ইনভাৰ্টাৰ ল'ব লাগিছোঁ আৰু আমি ৱাশ্বিং মেচিন চাবলৈ আহিছোঁ এতিয়া ফ্ৰিজ নালাগে ফুচকা আমাৰ বজাৰ কৰি হ'ল বজাৰ নহয় বজাৰ হোৱা নাই মানে বস্তু চাই আহিলোঁ অনানাখন বিয়াৰ আগে গৈ আনিম বহুত অৰ্ডাৰ দি আহিছোঁ মানে পে'মেণ্ট কৰি
লওক আৰু এতিয়া প্ৰিণ্ট কৰিবলৈ দিব আৰু ঘৰত আহিলোঁ ঘৰত আহি এতিয়া কাম কৰি আছোঁ অকণমান কাম মানে এইবোৰ বজাৰখন উলিয়াই বহিছোঁ কাকি দি মান ধৰিব লাগিব সেইকাৰণে মায়েও উলিয়াই আছে